Okay, Schrodinger's wave equation বহুত শুনিছা wave equation, right? So এইটো কিহৰ wave? First of all, কিহৰ wave এইটো? এই বস্তুটোত আমি যাম তাৰ আগতে আমাৰ ৰেডি হ'ব লাগিব অলপ কাৰণ wave হ'ব লাগিলে কিবা এটা বস্তুৰ oscillation লাগে something কিবা এটা বস্তু oscillate কৰিব লাগিব, right? For example, stringত amplitude height to vibrate করে or এটা রডত কি হয় compression and expansion হয় but ইয়াত আমার Schrodinger's wave equation ও কিহৰ wave describe করে so তাতে আমি আহিম তাৰ আগতে আমাৰ ৰেডি হ'ব লাগিব এটা বস্তু লৈ যে তোমালোকৰ এটা ক্লাছত কৰাইছিলো মনত আছে নে so slight recap আমি discrete স্পেচৰ পৰা আৰু ফাইনাইট ডিমেনশনাল স্পেচৰ পৰা ইনফিনিটত গৈছিলো এণ্ড দেন কণ্টিনিউয়াছত গৈছিলো সো ফৰ এক্সাম্পল ধৰা এটা ফাৰ্ষ্ট অফ অল কাউন্টেবলি ফাইনাইট মানে আমি কাউন্ট কৰিব পাৰো কিবা এটা ডাইমেনশন ইকুয়াল টু n আছিল হেইটোত আমাৰ কেনেকুৱা হয় ধৰা এটা অপাৰেটৰ q আছে এটা অবজাৰভেবল q আছে তাৰ অপাৰেটৰ q হয় ইয়াৰ আইগেন স্টেটস আছে ধৰা corresponding n number of, right? q1 q2 এনেকুৱা qn n number of eigenstates আছে correspondingly subcater eigen values আছে qn এনেকুৱা স্পেচত কি লিখা যায় complete set দিয়ে ইহতে complete set দিয়ে বা বেসিস দিয়ে ওকে or আমাৰ এটা ল্যাঙ্গুৱেজত আমি কও যে এই q অপাৰেটৰৰ আইগেন স্টেটে space to span করে like ijk আমার 3 dimensional space span করে বলি কোয়া হয় মানে বোঝায় so এনেকুৱা কি হয় এইটো these are orthonormal so which means qm আৰু qn এর যদি তুমি ডট প্রোডাক্ট লইছা you get same নহলে 0 same হলে 1 same নহলে 0 delta mn and then complete set দিয়ে মানে এইটো হয় 1 to n sum করিলে এনেকুৱা যদি উল্টা প্রোডাক্ট লওয়া হয় দেন এটা আইডেন্টিটি অপারেটর পাওয়া যায় রাইট এন্ড দেন এইটোৰ পৰা ফলো আপ কি হয় তোমাৰ ইমাজিন কৰিব নোৱাৰো কাৰণ আমি 3 ডিমেনশনত থাকো 3 ৰ ওপৰৰ বস্তু ইমাজিন কৰিব নোৱাৰো ৰাইট সো এই কাৰণে আমি মানে এই কাৰণে এনেকুৱা ডেফিনেশন ইউজ কৰো যেটো ম্যাথমেটিক্যালি ট্ৰু হয় ভাবিব নোৱাৰো ওকে এইবিলাক এবস্ট্ৰাক্ট স্পেচ হয় এনে ৰিয়েল স্পেচত নহয় বস্তুবোৰ তো এতিয়া ইয়াৰ পৰা ফলো হয় আৰু এটা বস্তু ইয়াৰ পৰাই ফলো হয় এটো কমপ্লিট মানে কি complete মানে এতিয়া এনি ভেক্টৰ যদি আমি লও এই বিলাকৰ টার্মছত কি কৰা যাব লেখা যাব কম্পোনেন্ট আৰু হেইটো ভেক্টৰ কম্পোনেন্ট আৰু হেইটো ভেক্টৰ এনেকুৱা লিখা যাব আৰু এইটোৰ পৰা কি ফলো হয় এই ফালে যদি ৰেন্ডম ভেক্টৰটো সাই মাৰি দিয়া তুমি ডট প্ৰডাক্ট লোৱা যদি এই ফালৰ পৰা এনেকুৱা এটা এনি ভেক্টৰ সাই এটা এনিথিং ইট ক্যান বি তেতিয়া কি হ'ব ইয়াত লাগি সাই ইনটু 1 সাই হৈ যাব এইফালে আহি psi into dot qn হৈ যাব right psi dot qn এটা নাম্বার টাইমস qn so basically তুমি এই বস্তুটো আমি পাও যেহেতু কমপ্লিট আমার এইটো ফলো করে n equal to 1 to n sum cn qn এইটো হয় right it is some component along the qn direction this মানে সাম আছে and then এই cn2
is given by কি কম্পোনেন্ট তো সো qn ডিরেকশনত psi কম্পোনেন্ট পাব লাগিলে qn ডিরেকশনৰ লগত ডট প্ৰডাক্ট এইটো আমি এই cn টো নোটেশন আজি অলপ স্লাইটলি আপডেট কৰিম যাতে আমাৰ অলপ বেটাৰ নোটেশন আছে যেটো আমাৰ কন্টিনিউয়াছত যাবলৈ হেল্প কৰিব সো কি কৰিম যেনেকৈ আমি ভেক্টৰত কৰো ধৰা ভেক্টৰ কেনেকৈ ইউজ কৰা তোমালোকে এই 3 ডাইমেনশনাল ভেক্টৰত এইবোৰ কেনেকৈ আছিল sum a vector equal to ইফালে ধৰা a1 I cap plus a2 a1 I cap a2 j cap a3 k cap এনেকুৱা টাইপৰ পাইছা ৰাইট সো সিমিলার a ভেক্টৰৰ কাৰণে a নোটেশন ইউজ কৰিছো কম্পোনেন্ট সো তেনেকুৱা ইয়াত যদি আমি চেষ্টা কৰো দেন cn ইউজ নকৰি ধৰা psi ভেক্টৰটো psi or qn ডিরেকশনত সো লেটস সে তলত qn এনেকুৱা রাইট অলপ মানে সিমিলার হ'ব নোটেশনটো সিমিলার হ'ব মানে ফর ইচ qn there is a component psi n এইটো বুজিছা জাস্ট কম্পোনেন্ট ওকে ফাইন এইবোৰ তোমালোকে পাইছা ইনফ্যাক্ট ইয়াৰ পৰা ইনফিনিটি যোৱাটো একো মানে কমপ্লিকেটেড একো নাই জাস্ট n টু ইনফিনিটি কৰি দিলে হয় জাস্ট সো কাউন্টেবলি ফাইনাইট টু কাউন্টেবলি ইনফাইনাইটত যদি যাব লাগে ইটস নট এ প্রবলেম simply n tends to infinity and then এইটো এনেকুৱা নিদি জাস্ট ডট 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 হৈ গ'ল এইফালে সিমিলার থাকিব এইটো জাস্ট ওপৰত সামটো এনেকুৱা হৈ যাব সামটো এনেকুৱা হৈ যাব স্ট্রেইট ফরওয়ার্ড কন্টিনিউয়াস মানে আনকাউন্টেবলি ডাইমেনশন টু মানে ইনফিনিট কাউন্ট কৰিব নোৱাৰো তেনেকুৱা সিচুৱেশন হল এইবোৰ হল নেচারাল নাম্বাৰস এইটো ক্ষেত্ৰত ৰিয়েল নাম্বাৰস হৈ যাব কাউন্ট কৰিব নোৱাৰো 1 আৰু 2 ৰ মাজত ইনফিনিট নাম্বাৰস আছে 0.1 আৰু 0.2 ৰ মাজত ইনফিনিট নাম্বাৰস আছে ৰাইট 0.111 আৰু 0.1111 ৰ মাজত ইনফিনিট নাম্বাৰস আছে সো আনকাউন্টেবলি ইনফিনিট হৈ যায় যদি ডাইমেনশন দেন বস্তুটো অলপ কমপ্লিকেটেড কাৰণ আমি তেতিয়া যদি ইন্টিজার না থাকে আমি সাম লিখিব নোৱাৰো রাইট এনেকুৱা 1 2 3 ট্যাগ কৰিব নোৱাৰো ট্যাগ কৰাটো মিনিংলেস হৈ যাব তুমি এটা 1 আৰু এটা 2 কবা তাৰ মাজত আৰু ইনফিনিট ঘুমাই দিয়া যাব সো রিয়েল নাম্বারে দি ট্যাগ কৰি কি লাভ এটো q.1.00001 দেন q.1.0000001 আৰু এজনে কব ইয়াৰ মাজত আৰু ইনফিনিটিটা ঘুমাই দিয়া যায় যেন সো ট্যাগিং উইথ এ নাম্বার ইজ মিনিংলেস না তাতকৈ আমি কি কৰিম বেটার ওয়ে হল জাস্ট এটা q লিখিম যেনেকুৱা সো এটা যদি অপারেটর q লৈছা তার আইগেন ভেক্টর জাস্ট q এইটো কি বুঝাবো এইটো এটা নুবুজায় এইটো কি বুঝাবো q এটা ভেরিয়েবল হৈ যাব in that case this q becomes a variable এই ভেরিয়েবল টু কি ভ্যালু লব পারে any variable মানে ভ্যালু লব পারে let's say between some range q এটা রেঞ্জ আছে ধরা let's say some a আৰু b ৰ মাজত any value continuous any value লব পারে এটো ক্লিয়ার আগতে q1 q2 ডট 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 লিখিব পাৰিছিল এতিয়া হেইবিলাক নোৱাৰো সো আমি কি কৰিছো জাস্ট q এইটো এটা নুবুজায় qৰ any value দিয়া this will be an eigenvector এটা রেঞ্জ আছে সো আগতে হুৰা হৈছিল q এক্সপেৰিমেন্ট কৰিলে আমি কি q মেজার কৰিলে আমি কি পাম one of these n number of values q1 q2 q3 any of these এতিয়া হ'ব any value q between a range a and b পাবা any value so ধৰা এটো যদি ধৰা 3 আৰু 4 হয় it can be 3.0004 or 3.999999 anything and for that any number তাতে এটা আইগেন ভেক্টর আছে বুঝছা
So কি হব correspondingly eigenvalue some q real number some real number q এইটো এতিয়া এটা ভেৰিয়েবল হৈ গল এই ক্ষেত্ৰত এটো ভেৰিয়েবল নাছিল precise number q1 precise number q2 তাৰ ভ্যালু কিবা 3 হ'ব ইয়াৰ ভ্যালু কিবা 4.1 হ'ব তেনেকুৱা এইবোৰ ভেৰিয়েবল মানে চেঞ্জ হ'ব পাৰে তেনেকুৱা ভেৰিয়েবল নহয় just naming in this case q2 এটা কমপ্লিট ভেৰিয়েবল তাৰ এনি ভ্যালু হ'ব পাৰে এটা ৰেঞ্জৰ ভিতৰত থাকিব এই ৰেঞ্জটো -infinity to +infinity হৈ যাব পাৰে that's another issue এই ধৰা এটা পাৰ্টিকল আছে খোলা আছে ঘূৰি আছে খোলা ইউনিভাৰ্সত তাৰ তেতিয়া পজিশনৰ ভ্যালু কি হ'ব পাৰে পজিশন কি হ'ব পাৰে এনিথিং so -infinity to +infinity তেনেকুৱা and q2 হ'ব তাৰ পজিশনৰ কোঅৰ্ডিনেট ভ্যালু ওকে ঠিক আছে তেনেকুৱা লিখিলো আমি নেক্সট হল আমাৰ এইটো ৰিলেশনৰ কি হ'ব এই যে আমি অৰ্থগোনাল বুজাইছিলো তেতিয়া কেনেকুৱা বুজাম ভেৰিয়েবল আমি দুটা বেলেগ ইউজ কৰিম মানে কি এটা q আৰু এটা q প্ৰাইম ধৰা q ইকুয়াল টু q প্ৰাইম যদি হৈ যায় এক্সাক্ট ভ্যালু যদি মিলি যায় দেন আমাৰ 0 নহব লাগে যদি স্লাইটলি ডিফারেন্ট হয় ইভেন স্লাইটলি ডিফারেন্ট এটা 1.001 ভেক্টৰ আৰু এটা 1 পইণ্ট ধৰা 0.00.99999 কিবা হলেও 0 এক্সাক্ট সেম যদি মিলি যায় দেন কি বুজাবো সেম ডিৰেকশনৰ ভেক্টৰ বুজাবো তেতিয়া 0 নহব নহলে 0 হ'ব সো এইটো আমি হেই ক্লাছত কৰিছিলো এইটো ডেল্টা এমএনএৰি ক'ব নোৱাৰো কাৰণ হেই কি ডিসক্রিট ইন্ডেক্স ইউজ কৰিব নোৱাৰো আমাৰ এইটোৰ কন্টিনিউয়াস ভাৰ্সন হ'ব ডিৰাক ডেল্টা ফাংশন সো আমাৰ কি লিখিব লাগিব এটা q প্ৰাইমৰ ডট টু ডিৰাক ডেল্টা ফাংশন q মাইনাস q কন্টিনিউয়াস ইয়াৰ কন্টিনিউয়াস ভাৰ্সন ক্ৰনেকাৰ ডেল্টাৰ কন্টিনিউয়াস ভাৰ্সন হল ডিৰাক ডেল্টা ফাংশন ডিৰাকে এইটো উলিয়াইছিল এক্স্যাক্টলি এইটো কাৰণে তোমালোকে পঢ়িছা ফাৰ্স্ট সেমিষ্টাৰত চাগে ফাৰ্স্ট সেমিষ্টাৰত আছিল নেকি থাৰ্ড সেমিষ্টাৰ সো দিনা হোক ফাৰ্স্ট সেমিষ্টাৰত আছে এইটোৰ ওপৰত এদিন ক্লাছ ডিটেইলছত লৈছো ডিৰাক ডেল্টাৰ ওপৰত সো এইটো চাবা ডিৰাক ডেল্টাটো হল ডিৰাকে উলিয়াইছিল এই লৈছো এটা ক্লাছত বুজাইছিলো কিহৰ কাৰণে এইটো স্লাইটলি কৈছিলো প্ৰায় মানে ফুল ক্লাছ ডিৰাক ডেল্টাৰ ওপৰত নহয় আৰু ধৰি লৈছো তোমালোকে অলৰেডি পাইছা পঢ়িছা এটা পইণ্টত ইনফিনিট হয় বাকি পইণ্টত 0 ওকে তাৰ আমাৰ যেটো প্ৰপাৰ্টি লাগিব দ্যাট দোজ প্ৰপাৰ্টিজ আৰ ভেৰি সিম্পল এই দুটা প্ৰপাৰ্টি লাগিব বেসিক্যালি এটা প্ৰপাৰ্টি লাগিব সো ডিৰাক ডেল্টা ফাংশন কেনেকৈ ডিফাইন কৰে যিকোনো এটা dx ধৰা এটা ফাংশন x and then delta x minus a ঠিক আছে and range to হল এনেকুৱা যাতে a to ভিতৰত পৰে so let's say whatever let's say some x1 to x2 ধৰা okay some x1 to x2 x1 to কি আৰু x2 to কি এনেকুৱা ভ্যালুজ যাতে a টু এই ৰেঞ্জৰ ভিতৰত আহে মানে ধৰা যদি এনেকুৱা x এক্সিস আকা এতে যদি a হয় x1 এইফালে থাকিব লাগিব x2 এইফালে থাকিব দ্যাটস ইট এইটো ইন্টিগ্ৰেশন যদি হয় that this integration gives you কি দিয়ে কোৱাচোন f of x এইটো হল ডিৰাক ডেল্টাৰ ডেফিনিশন এইটোই ডিরাক ডেল্টা ডেফিনিশন বাকি একো নাই ওকে মানে কি করে ডিরাক ডেল্টায় জাস্ট x ইকুয়াল টু a পজিশন যেটো আছে এক্স্যাক্টলি x ইকুয়াল টু a যদি হয় ই 0 নহয় বাট অল পয়েন্টত কি হয় ডিরাক ডেল্টা 0 হয় সো যেতিয়া x ইকুয়াল টু সো এনেকুৱা ধৰা ফাংশন আছে সোয়া ভালকে এইটো ধৰা ফাংশনটো f of x এনেকুৱা গৈ আছে আৰু এই বস্তুটো কি f of x into delta x minus a product সো প্ৰতিটো পয়েন্টত কি হ'ব প্ৰডাক্ট হ'ব চলি আছে এতিয়া ডিৰাক ডেল্টাটো কেনেকুৱা সোয়া এট এক্স্যাক্টলি a ইনফিনিট হৈ বহি আছে বাকি 0
So তুমি this function আৰু this function যদি multiplication কৰিছা, then 0 in this into 0, this into 0, this into 0, this into 0, 0 0 0 0 0 0 সব 0, এইটো পইণ্টত 0 নহয়। It exactly f of x equal to h0 নহয়। Okay, but এইটো যদি any other function হয়, ধৰা যেটো 0 নহয় এই ফাংশনটো, but infinite নহয়, কিবা finite এটা value, এই ইন্টিগ্রেশনটোৰ ভ্যালু 0 হ'ব। কাৰণ এইটো তোমালোকে জানা যে এই ধৰা a পইণ্টৰ অলপ ইফালে a minus slight epsilon আৰু a plus slight epsilonত ইন্টিগ্রেশনটো যদি আমি কৰো, then basically আমি সৰু পিচটো লৈছো, ইয়াৰ পৰা ইয়াত লৈকে ইন্টিগ্রেশন কৰি আছো, এইটো পইণ্টৰ পৰা এইটো পইণ্ট লৈকে কি কৰি আছো ইন্টিগ্রেশন। চোৱা a minus epsilon, a plus epsilon, এই পইণ্টটো তাতে আছে, অলপ এপসিলন ইফালেৰ পৰা অলপ এপসিলন ইফালে, এইটো ইমানে সৰু যে এপসিলন টেন টু 0 লোৱা, ইমানে সৰু মানে কি, এট দ্যাট পইণ্ট এফ এক্স আৰু এটা এক্সৰ ভেৰিয়েবলই নাথাকে, এটা ফিক্সড এটা নাম্বাৰ হৈ গ'ল। এট এনি পইণ্ট, ইমানে সৰু পইণ্ট, তাৰ ভিতৰত এফ এক্সে ভেৰি কৰিব নোৱাৰে, অলমোষ্ট কনষ্টেণ্ট। এইটোতো হ'ব, তোমালোকে পাইছা, ইমান যদি সৰু এটা চাইজ লওঁ আমি, তাৰ ভিতৰত নাচিব নোৱাৰে তো। এনি নাইচ ফাংশন sin x এ লোৱা, cos x লোৱা, sin x by x লোৱা, or e to the power x যি ফাংশন লোৱা, তুমি যদি এই ফাংশনটো প্লট কৰা আৰু তাৰ যিকোনো এটা পইণ্টত একদম সৰু এপসিলন এটা পিচ লৈ যদি তাতে চোৱা, কি পাবা তুমি? ফিক্সড এটা নাম্বাৰ, ভেৰি নকৰে, কনষ্টেণ্ট। তেনেহ'লে এই এফ এক্সটো এফ অফ এ হৈ যাব এট ডেট পইণ্ট, এক্সেক্টলি ডেট পইণ্টৰ কনষ্টেণ্ট ভেলুটো উলিয়াই লৈ আহিবা। না প্ৰব্লেম হ'ল এই যে সৰু এপসিলনৰ পৰা এই এপসিলনলৈকে, দিছ ইজ জাষ্ট ইণ্টিগ্ৰেশ্যন অফ ডি এক্স ইজ জাষ্ট 2 এপসিলন, এণ্ড এপসিলন টেন্স টু 0 হ'লে এই হোল বস্তুটো 0 হৈ যাব, আনলেছ এণ্ড আনটিল এই বস্তুটো ইনফিনিট যদি হৈ যায়, তেতিয়া এইটো ইনফিনিটি হৈ গ'ল, এইটো অলমোষ্ট 0 হৈ গ'ল, মিলি তোমাক মাল্টিপ্লাই কৰিলে এটা ফাইনাইট নাম্বাৰ দিব। দ্যাটছ ৱাই ডিৰাক ডেল্টাটো এটা পইণ্টত ইনফিনিটি হ'ব লাগিব, এনি আদাৰ ফাংচন হ'লে 0 হ'ব এইটোৰ আনচাৰ। চ' ডিৰাক ডেল্টাৰ এতিয়া বেছি টাইম নাই, নহ'লে পুৰা টাইম গুচি যাব এইটোৰ ওপৰত, লাগিলে বেলেগ কৰা যাব, বাট নিজে অলপ কৰি ল'বা। চ' ডিৰাক ডেল্টাৰ ডেফিনেশ্যন হ'ল dx f of any function x into delta x minus a is fx, okay, into some x1 to x2, but obviously x1 আৰু x2 a ভিতৰত থাকিব লাগিব, নহলে কি কেতিয়াও ইকুয়াল নহয়। তো ধৰা a পইণ্টটো ইয়াতে আছে আৰু ইন্টিগ্ৰেশ্যন কৰি আছা তুমি x1 ইয়াৰ পৰা ইয়ালৈকে, তুমি ধৰা x1 ৰ পৰা x2 ইয়াত ইন্টিগ্ৰেশ্যন কৰি আছা আৰু তোমাৰ এই পইণ্ট পৰি আছে ইন্টিগ্ৰেশ্যনৰ বাহিৰত, তো কি হ'ব? ডিৰাক ডেল্টা অকলে ইয়াতে পৰি আছে, ইন্টিগ্ৰেশ্যন তাতে চলি আছে, এভৰি পইণ্টত 0, চ' তেনেকুৱা হ'লে আনচাৰ 0 হ'ব। তোমাৰ ডিৰাক ডেল্টাৰ এ টু ইন্টিগ্ৰেশ্যন লিমিটৰ ভিতৰত থাকিব লাগে, দেন কি হ'ব? আনচাৰটো হ'ব এনি ফাংচন, ডাজন্ট মেটাৰ, এনি ফাংচন, সেই ফাংচনটোৰ এট এক্স ইকুৱেল টু এ ভেলুটো এতে ওলাই আহে। চেম্পলিং ফাংচন কোৱা হয় সেইকাৰণে ডিৰাকক ডেল্টাত, ই চেম্পল কৰি দিয়ে, এক্স ইকুৱেল টু এ পইণ্টৰ ভেলুটো লৈ আহে। অ'কে, জাষ্ট লাইক মনত আছেনে তোমালোকৰ সামেশ্যন n ইকুৱেল টু 1 টু সাম n, আৰু কি আছিল ইয়াতে এনিথিং, এনি সাম চি এন, এণ্ড এতে আছিল ডেল্টা এম এন, দিছ গেভ ইউ চি এম কনেক্টৰ ডেল্টা। m ইকুৱেল টু n যেতিয়া হ'ব ই 1 হ'ব, নহ'লে 0। So all values n equal to 1 is c1 plus c2 plus c3 plus c4, লগতে m1 m2 m3 এনেকুৱা চলি আছে। যেতিয়া গৈ সেই n2 এই m ৰ লগত মেচ হ'ব যেতিয়া, so let's say this is some 5n, তেতিয়া কি হ'ব? c যেতিয়া গৈ 5 হ'ব তেতিয়া এই 5 5 হ'ব,
and then this will become 1 আৰু সেই ভ্যালুটো থাকিব বাকিবিলাক 5 1 5 3 5 4 0 5 6 এইবোৰ সব 0 এইটো বস্তুৰ continuous version or Dirac delta চোৱা any function any x value x equal to a2 থাকিব বাকি সব gone তেনেকুৱা okay okay all right so এই Dirac delta টো হল continuous Kronecker delta continuous version okay in completeness similar just summation to কি হৈ যাব integration হৈ যাব so this goes to this goes to this amar এই বস্তুটো কি হ'ব এতিয়া 1 2 3 নহয় sum কৰিব নোৱাৰো this becomes integration dq sum to becomes integration dq and then simply qq equal to 1 and এই যে n equal to 1 to infinity কি আছিল 1 to infinity আছিল তোমাৰ এইবিলাক q1 q2 q3 ইয়াতে কি q ৰ কি ভ্যালু is possible some range a to b যেটো রেঞ্জ দিয়া হ'ব বাই দ্য ওয়ে এটো minus infinity plus infinity হ'ব পাৰে but some a to b this becomes this I think it's easy to understand it next এই বস্তুটো তার মানে any vector আগতে n dimensional space or discrete space any vector আমি in terms of expand কৰিব পাৰিছো again summation integration হ'ব a to b dq কি হ'ব এতিয়া for each qn there is a psi qn component এতিয়া for any q value there will be a psi of q and then vector qn it's a vector q equal to 1 equal to a psi 1 এফালে লিখো so এইটো বুজিছে না নাই কোৱা psi of q কৰি দিলো psi function of q কৰি দিছো okay এইটোৰ মিনিং কি এই বস্তুটো হল কম্পোনেন্ট psi ভেক্টৰৰ yes মানে এতিয়াও c ধৰিলেও প্ৰবলেম নাই তেতিয়া তাতে c of q লিখিম okay তাতে c of q লিখিম কিন্তু নোটেশনটো ধুনিয়া হয় এই যে a এর কারণে a1 a2 a3 যদি হয় সো সেই কারণে যাবলে সুবিধা হয় কমনলি ইউজ হয় কন্টিনিউয়াসত কমনলি ইউজ কৰে ডিসক্রিটত c লিখি দিয়ে কন্টিনিউয়াসত psi তেনেকুৱা লিখে সো মই তোমালোকৰ যাতে সুবিধা হয় বস্তুটো সেম হয় এই কারণে c ৰ পৰা এনেকুৱা লিখিলো বাট ইটস দ্য সেম থিং নোটেশনৰ ওপৰত ডিপেন্ড নকৰে তুমি যদি কৈ দিছা যে psi of qn is the component of psi along the qn direction then it's clear right so psi of q2 hobo q2 direction or component now problem hol je a q1 direction q2 direction etu kobo noaru ami eitu khetrot there is no one direction two direction three direction ene pa bostu nai for any q there is a direction so horjesha agote koi asil je তিনিটাত পারু পারপেন্ডিকুলার ভাবিবলে তার উপরতো পারা না যায় ওকে তেতিয়াও স্টিল হৰজস্যই ভাবিব পাৰে ওকে ওকে তিনিটা আছে আৰু চাৰিটা কোন ফালে আছে আৰু ভাবিব নোৱাৰো বাট তেনেকুৱা কিবা হুমাই আছে 5 ডাইমেনশনাল স্পেসত ধৰা 5 ডিমেনশনাল স্পেসত তিনিটা আমি গম পাও আৰু দুটা আছে লুকাই হিডেন ডিমেনশনাল ভাবিব পাৰি but at this point কি হল 1 to 3 আৰু ক'ব নোৱাৰো রাইট এইটো কোনেও ভাবিব নোৱাৰে সিম্পলি এইটো ফোরথ নহয় এইটো কন্টিনিউয়াস হৈ গৈছে যোৱা মানে এটা এক্সিস আছে যদি 1 এক্সিস কোৱা then there is also a 1.00001 এক্সিস আৰু কোনোবাই ক'ব ও হয় নেকি then সেই দুটাৰ মাজতো আৰু ইনফিনিটি সোমাই আছে সো এইটো হসাকে ইমাজিন কোনেও কৰিব নোৱাৰে ইটস নট জাস্ট ইনফিনিট ডিমেনশন
ইটস নট জাষ্ট ইনফিনিট ডিমেনশ্যন, এইটো মানে ধৰা আগৰ যদি ইনফিনিট ডিমেনশ্যন তুমি ভাবিব পাৰিছা, লেটছ সে হৰ্যস্ব n ইকুৱেল টু ইনফিনিটি ষ্টিল ভাবি লৈছে সামহাও, অ'কে। কিন্তু এতিয়াৰ প্ৰব্লেম কি জানানে, সেই যিটো ইনফিনিট ডিমেনশ্যন ভাবিছে তাৰ যিকোনো দুটা ডিৰেকশ্যনৰ মাজত এতিয়া আৰু ইনফিনিটি সোমাই আছে, একদম লগ লাগি তাৰে মাজত আৰু ইনফিনিটি, তাতেও যদি দুটা ওচৰত চুজ কৰি লোৱা আৰু ইনফিনিটি। কি so আমাৰ তেতিয়া কি উপায় থাকে চোৱা, দ্যাটছ ৱাই আমাৰ হাতত মানে এইবোৰ ভাবিব নালাগে, এইবোৰ হিউমেনছে ভাবিব নোৱাৰে, কোনে ভাবিব নোৱাৰে। চ' সেইকাৰণে আমি কিহৰ ওপৰত ডিপেণ্ড কৰোঁ, মেথমেটিকেল জেনেৰেলাইজেশ্যন। চ' যেতিয়া আমি এটা বস্তুৰ টেগিং কৰিব নোৱাৰোঁ, চ' ফাংচন কেনেকুৱা আহিল কোৱাচোন, ফাংচন আহিছে কেনেকুৱা, ফাংচন বস্তুটো আমি কেনেকুৱা ভাবিব পাৰোঁ। এটা বস্তু, এটা ষ্ট্ৰিং আছে, ষ্ট্ৰিং ভাইব্ৰেট কৰি আছে, ঠিক আছে, ষ্ট্ৰিং এটা এনেকুৱা ভাইব্ৰেট কৰি আছে ধৰা, চ' এইটো অলপ ভালকৈ চোৱা, ইট উইল হেল্প ইউ আণ্ডাৰষ্টেণ্ড। চ' এনেকুৱা এটা ষ্ট্ৰিং ভাইব্ৰেট কৰি আছে ধৰা, তুমি এই কেনেকুৱা ভাইব্ৰেট কৰি আছিল হৰ্যস্বই এইটো ক'ব মৃদুলক, অ'কে। চ' কেনেকুৱা ক'ব, চ' ইচ ধৰা ই মানে এনেকুৱা ভেলু দি দিব কেইটামান, চ' হৰ্যস্বই কি কৰিব, এই এনেকুৱা চেম্পল কৰি ল'ব 1 2 3 4 5 6 7 8 পইণ্টছ, 8টা পইণ্টৰ চেম্পল ল'ব, লৈ নাম দিব যে F0 F1 F2 F3 F4 F5 F6 and F7, এইবোৰ নাম দিব, দি কি কৰিব, এইকেইটা নাম্বাৰছ পঠিয়াই দিব হেৰিক মৃদুলক, মৃদুলে এইকেইটা নাম্বাৰৰ ভেলু তাৰ কৰস্পণ্ডিং পজিশ্যনবিলাকত আঁকিলে কি পাব, এটা ডিসক্রিট আইডিয়া পাব, অলমোস্ট সিমিলার। তো ক'ব যে এইটো অলপ ভালকৈ অহা নাই, হৰ্যস্বই তেতিয়া ক'ব অ'কে 7টা নহয়, মই তোমাক 700টা পইণ্টছ দি আছোঁ, চ' আৰু পইণ্টছ দিব, এই ক'ব অ'কে হৈছে বাট আৰু অলপ বেছি দিলে ভাল আছিল, তেতিয়া হৰ্যস্বই মেবি 7 লাখ পইণ্ট দি দিব, ধুনীয়াকৈ আহিব, ৰাইট। চ' দিজ এই যে নাম্বাৰছবোৰ টেগিং কৰিছোঁ 1 2 3 4 এদি, in principle what? In principle they are infinite number, টেগ কৰিব নোৱাৰোঁ। চ' সেইকাৰণে আমি কি কৰোঁ, আমি এনেকুৱা টেগিং নকৰোঁ, what we do is f of x, we say f of x for any value of x, that x can be any value. So it's a discrete taking or পৰা আমি ফাংচনত কেনেকুৱা যাওঁ, f of x লিখি দিওঁ, এই যে f of 1 যেটো, so এইটো f of 0 যেটো, it is actually f0 of x0, এই পইণ্টটো কি x0, এইটো সৰি এইটো x0, এইটো x1, এইটো x2 x3 তেনেকুৱা, ৰাইট। এণ্ড প্ৰতিটোৰ কাৰণে f0 of x0, f1 of x1 তেনেকুৱা। বাট এই টেকিংবোৰেদি আমি কি সদায় লিমিটেড নাম্বাৰ থাকিব, পুৰা ফাংচনটো দিব নোৱাৰে, বিকজ দেৰ আৰ ইনফিনিট নাম্বাৰ অফ এক্স ভেলিউজ। চ' আমি কি কৰোঁ, টেগিংবোৰ বাদ দিওঁ, এণ্ড উই চে ইটছ এ কণ্টিনিউৱাছ ভেৰিয়েবল এক্স, যাৰ এনি ভেলিউ হ'ব পাৰে, এণ্ড কৰস্পণ্ডিংলি ইটছ এ কণ্টিনিউৱাছ ফাংচন এফ অফ এক্স, এণ্ড তাৰ এটা মেথমেটিকেল ফাংচন দি দিওঁ তাক, লেটছ চে some x into sin x by whatever তেনেকুৱা। Similarly এই qn q1 q2 q3 বিলাক ডিসক্রিট ইন্ডিসেস দি আমি আৰু নোৱাৰো, এই সাইৰ যে এইটো কি বস্তু, for each direction there is a number psi q, so for q3 there is a psi q3, for q5 there is a psi q5, but this is no longer possible. তোমার যদি ইনফিনিটি নাম্বার দিব লাগে, এন্ড 1 2 3ও কৰিবা নোৱাৰা তুমি, বিকজ দেৰ আৰ ইনফিনিটি বিটুইন অ্যানাদাৰ ইনফিনিটি, তেতিয়া তুমি কি কৰা, psi of q, you are done. For each value of q, whatever the value, there is a psi of q.
সো কম্পোনেন্ট কেনেকুৱা বুজাব ফাংচনে ধুনীয়াকৈ বুজায় সো এই ফাংচনে ধুনীয়াকৈ বুজাব তোমাৰ কম্পোনেন্টটো ওকে ওকে গুড আমি এতিয়া এইটো বস্তু আমাৰ ইম্পৰ্টেণ্ট আছে এইটো পইণ্টৰ আহাটো আমাৰ বহুত ইম্পৰ্টেণ্ট আছিল এই সাই কিউটো ইটছ নট এইটো এটা বহুত স্পেচিয়েল বস্তু হয় যদি আমাৰ কিউটো পজিশ্যন এক্স হৈ যায় সো এই অপাৰেটৰ আছে কিউ অপাৰেটৰ ইট কেন বি এনি অপাৰেটৰ বাই দ্য ৱে পজিশ্যন মোমেণ্টাম এনাৰ্জি হোৱাট এভাৰ ওকে কিন্তু স্পেচিয়েল ক্ষেত্ৰত এইটো যদি আমি এক্স ধৰোঁ এলন মাস্কৰ এক্স নহয় এক্স যদি ধৰোঁ দেন আমাৰ এইবোৰ এক্স হৈ যাব সব পজিশ্যন এইটো সাই অফ এক্স হ'ব okay at a special case this x is position operator position measurement এই x তেতিয়া হৈ যাব আইগেন ভ্যালু x টো হৈ যাব পার্টিকুলার actual position okay and then এই function to psi of x is equal to হয় এইটো কি এটা পার্টিকুলার আইগেন ভেক্টর x or direction or component মানে যিকোনো এটা ফাংশন সরি যিকোনো এটা স্টেট এইটো স্পেসত আমি কি মেজার কৰি আছো এতিয়া লেটস সে x মেজার কৰি আছো সো x অর আইগেন ভেক্টরস বোৰ হল দিস থিং করসপন্ডিং x কি আইগেন ভ্যালু কি দিয়ে পজিশন যদি তুমি মেজার কৰা লেটস সে পজিশন মেজার কৰি আছা রাইট আমি কি পাম তেতিয়া ভ্যালু পজিশন অপারেটৰৰ এটা আইগেন ভ্যালু পাম and what will be the eigenvalue of a position operator it's some position of the particle both are same particle to hetu pam in that case a psi of x bostu to a component along the x direction dhora particle to some psi state of us we can write it in terms of this expansion jenekwa likho oh by the way ei bostu to psi qn to ki asil psi qn or logot dot এই psi x to কি কোৱাচোন psi ভেক্টৰৰ x ডিৰেকশ্যনত কম্পোনেন্ট এন্ড কম্পোনেন্ট পাব লাগিলে এই ডিৰেকশ্যন ডট ল'ব লাগে সো দিস ইজ x dotted with psi this is psi dotted with qn this psi dotted with x for any q this psi dotted with q gives you psi q okay it's component usual z direction of component lage hey direction of unit vector logot dot loba tumi we know that right for example here a2 equal to j dot a that's it okay is a psi of x ase x or special khetra ইয়াৰ নাম হল wave function এটা স্পেশাল নাম আছে বাকিবোৰৰ নাম নাই ওকে ওয়েভ ফাংশন এটোৰ নাম এটো বহুত স্পেশাল কিহৰ কাৰণে স্পেশাল এইবোৰ আমি this is called a wave function and wave function tour meaning ki you know the meaning ami iman din je quantum mechanics porilu I don't chemistry to lagiboi karon after all era nucleus thakibo tar around dot kichu ki thakibo electrons thakibo ei electrons bur quantum particle hoy তেওঁলোকে নপঢ়ে মানে কি হায়ার কেমিস্ট্রি গুলো পঢ়িব লাগিব ওকে পঢ়িবলে ভাল কোয়ান্টাম মেকানিক্স জানিব লাগিলে পঢ়িব লাগিব তেওঁলোকে আফটার অল কোয়ান্টাম মেকানিক্সৰ ৰিজাল্টস বোৰ ইউজ কৰে এপ্লিকেশন যদি ডেপথত গৈ কোয়ান্টাম পঢ়িব লাগে এইবোৰ শিকিব লাগিব there is no other way
বাট ফৰ্চুনেটলি ফিজিচিষ্টে এইবোৰ সলভ কৰি দিছে অল চৰ্টছ অফ ৱেভ ফাংচন চ' তেওঁলোকে সলভ নকৰিলেও হ'ব ফিজিক্সত অলৰেডি ৰিজাল্টবোৰ উলিয়াই দিয়া আছে তেওঁলোকে ইউজ কৰিব অ'কে হাইড্ৰজেন এটমৰ ৱেভ ফাংচন আমি নিজে ডিৰাইভ কৰিম নেক্সট কেইটা ক্লাছৰ পিছত সেইবোৰ হ'ব ঠিক আছে বাট এতিয়া এইটো ফ'কাছ কৰা বহুত ইম্পৰ্টেণ্ট বস্তু এই বস্তুটোৰ মিনিং কি তোমালোকে জানা কোৱাণ্টাম মেকানিকেল ইমান দিন যে আমি পঢ়িছোঁ দিছ ইজ জাষ্ট এ component of your state of the particle in the direction of eigenvector x right this is meaning to hold simple particle is in the state psi in Hilbert space right etu represent kore psi x x is the eigenvector of x operator position operator x hol amar position operator x or eigenvector so psi x hol what is psi x component of our particular state vector along the direction x that's it but a component or aru eta meaning ase physical meaning ase not mathematical heitu ki koa chemistry ba quantum mechanics agor hebir bad dia আমি তেনেকৈ নাভাবো এইটো যে ইকুৱেশ্যন যে মই লিখিছো this equation let's say এইবোৰ মুছি দিও এইটো ইকুৱেশ্যন চোৱা ধৰা পাৰ্টিকল টু ষ্টেট সাইড আছে এতিয়া এজনে এই পাৰ্টিকলটোৰ পজিশন মেজাৰ কৰিব তাৰ কি পোৱাৰ চান্সেছ আছে some position x right hey position x to power probability kiman mod ki hobo yes mod psi x square yes to etia kyo jana kyo probability hol probability of finding the particle not exactly at x tar karon ase soa he agote summation je dia asil yate eta sum asil tate eta psi qn and x asil logote dx to nasil now you have this extra dx ei extra dx tor karone ki hoy it is this dx times mod psi square that is probability just sum asil to agote into dimension sabo lagibo etia ei coefficient to agote psi qn asil kintu etia logote ki ase eta dx somai ase now eta bostu bhalke saba very carefully agote total probability ki asil mod cn square equal to 1 asil total probability মানে কি either q1 power or q2 power or q3 power anything যদি তুমি ধৰা then তোমার সব মিলালে কি হ'ব probability কোনোবাই যদি হুদে ওকে আমি এক্সপেরিমেন্ট কৰিম কিম পাম ওকে ওরা কব ওকে ঋষিকেশে কব q1 পাব পারে or q2 or maybe q100 or q million anything তো তুমি কবা ওকে then probability কিমান ওকে mod c1 স্কয়ার হ'ব পাৰে mod c1 square hobo q1 power probability mod c2 square hobo q2 power probability but sub probabilities jodi ami add kori diu all probabilities 1 right tumi jodi coin toss korile head aru tail anything power probability kiman obviously 1 kiba eta to ahiboi that's this right now eitu ki bostu summation of c1 square equal to 1
right? And mod cn square এইবিলাক কি probability. But এইটো যদি continuousৰ ক্ষেত্ৰত চাও, this becomes dq, and then psi of q square equal to 1. Now interestingly চোৱা, এইটো যদি ধৰা এইটো probability আছিল, এতিয়া জাস্ট এইটো probability হ'ব নোৱাৰে, dimensionally হ'ব নোৱাৰে, কাৰণ লগত এইফালে dimensionless এটা বস্তু 1 নাম্বাৰ, এইফালে dx এটা আছে, x ৰ dimension আছে তো, this is dx length or dimension, এইটো 1 over length or dimension হ'ব লাগিব, তেতিয়া এইফালে গৈ dimensionless হ'ব, right? So this now becomes not the probability, it is dx time mod psi square that becomes probability. Okay, key probability এইটো আছিল probability of finding the value qn, cn2 আছিল, or c12 আছিল probability of finding the value q1, exactly. Now this is probability of finding the particle at x in the range x to x plus dx. Now continuous মই আহি আছো কিহৰ কাৰণে ৰেঞ্জ লাগে continuous, okay? এতিয়া exactly x ত নহয়, dx time this is actually the probability of finding the particle in the range x to x plus dx. এই হবু যে x to x plus dx এটা ৰেঞ্জ আছে, তাৰ ভিতৰত পোৱাৰ probability কিমান, এই হোল থিং সামৰ ভিতৰত থকা বস্তুটো probability আছিল, ইন্টিগ্ৰেশন বাদ দি এই বস্তুটো probability, বুঝছা, লগতে dx লাগি আছে, and that's why mod psi square টোৰ কি নাম জানানে, probability density. কন্টিনিউয়াসৰ ক্ষেত্ৰত তুমি যদি ৰেঞ্জ নিদিয়া, যদি সদায় 0 হ'ব probability, কিহৰ কাৰণে কৈ আছো, তুমি ধৰা অলপ মুছিলো, লেটস সে তুমি ধৰা এটা এনেকুৱা এটা স্ট্ৰিপ এটা লৈছা, এণ্ড তাতে তুমি ৰেণ্ডমলি গুলি মাৰিবা, okay, বুলেট, এণ্ড মই সুধিলো অ'কে এইটো পিছৰ ভিতৰত x equal to a আৰু x equal to b ৰ ভিতৰত পৰা probability কিমান, এনিৱানে ক'ব পাৰে যে এই probability-টো proportional to হ'ব এইটো কিমান ডাঙৰ দিছে আপুনি, এই লেংথটো b minus a, এইটো যিমান ডাঙৰ হ'ব মোৰ তাৰ ভিতৰত গলি পৰাৰ probability বেছি, right? Do you understand this? মই এটা যিমান ডাঙৰ বোর্ড দিম তার ভিতরে গুলি পড়ার চান্স কি বেশি, তো রাইট, তার মানে কি এই রেঞ্জটো যদি মই সো এটা বস্তু সবে চোৱা তোমালোকে, এই বস্তু এই ৰেঞ্জটো মই যিমান ডাঙৰ দিম তোমালোকৰ এইম যদি বেয়া থাকে কি হ'ব, এইটো যিমান ডাঙৰ দিম সিমানে বেছি পড়াৰ চান্স, তাৰ মানে গুলিটো ইয়াৰ ভিতৰত পড়াৰ probability-টো কি, এই লেংথটো যিমান ডাঙৰ দিছো সিমানে বেছি, তাৰ মানে probability to proportional to কি, এইটোৰ সাইজ, এতিয়া মই যদি কইটো বহুত সৰু আৰু সৰু কৰিলো probability কি হ'ব, কমি যাব, ৰাইট? সো এইটো ধৰা x, এই থিকনেসটো মই দিলো dx, সো probability to proportional to dx. এতিয়া মোক কোৱাচোন মই যদি এই লেংথ থিকনেসটো 0 কৰি দিও, only one line, এই লাইনটোত পড়াৰ probability কিমান, dx goes to 0, your probability goes to 0. So continuous যেতিয়া হৈ যায় বস্তুবোৰ, continuous যেতিয়া হৈ যায় তেতিয়া এটা পয়েন্ট যদি তুমি দিয়া whatever it is probability সদায় 0, কাৰণ সেই লেংথটোৰ ওপৰত ডিপেন্ড কৰে, লেংথ 0 is probability 0, okay? But discrete বস্তুবোৰ মই যদি তোমালোকক এনেকুৱা এটা বক্স দিও, discrete boxes আছে, discrete boxes, and এনেকুৱা বল আছে মাৰিবা, তোমাৰ বলটো এইটো বক্সৰ 1 বক্স 2 বক্স 3 বক্স 4 বক্স 5 বক্স, তেতিয়া যদি মই কও যে থাৰ্ড বক্সত পোৱাৰ probability কিমান, it's always non zero. তোমার বলটো ধরা এইফালে না যায়, এইফালে না যায়, এইফালে না যায়, এইফালে না যায়, at least ইয়াৰ ভিতৰত পৰিব, তুমি তেতিয়া with some number কৰিব পাৰা থাৰ্ড
থাৰ্ড বক্স অ'কে থাৰ্ড বক্সৰ পৰা probability তেনেকুৱা কুৱেশ্যন মিনিংফুল থাৰ্ড ফ'ৰ্থ ফাৰ্ষ্ট কিন্তু কণ্টিনিউৱাছ যেতিয়া হৈ যায় x equal to 1.0012567 এইটো পইণ্টত বুলেট পৰাৰ probability কিমান it's 0 it's always 0 okay so that's why it is চোৱা discrete ক্ষেত্ৰত আমি mod cn square টো probability কৈছো এটা আউটকাম qn পোৱাৰ কন্টিনিউয়াছত আহিলে বস্তুটো টোটালি চেঞ্জ হৈ যায় ফিলসফি তেতিয়া আমাৰ ক'ব লাগিব mod psi x square dx is the probability of finding the particle in the range x and x plus dx some point x axis or some point x আৰু তাৰে পৰা dx এই ৰেঞ্জটোৰ ভিতৰত x টো ইম্পৰ্টেন্ট মানে কোড গৈ dx লম that is important hey এটা পইণ্ট x আৰু তাৰ পিছত x plus dx এই দুটা পইণ্টৰ মাজত পোৱাৰ probability কিমান mod psi square dx okay so mod psi square ৰ dimension কি হ'ব 1 over length কারণ mod psi square into dx মিলি যদি আমার probability দিব লাগে and probability you know is a number dimensionless number so mod psi square dimension 1 over length হব লাগিব যদি 1 dimension হয় যদি 2 dimension হয় dx dy কম তেতিয়া যদি 3 dimension হয় ভলিউম হৈ যাব আৰু এইটো dimension তেতিয়া 1 over volume or basically probability over volume that is probability density mass over volume is mass density charge over volume is charge density probability over volume is probability density it is a strange kotha it's like probability jodi eta bostu boli bhaba then it is the density of that thing okay এইটো রিজনত so let's say এইটো রুমৰ ধৰা এইটো পাৰ্টত পাৰ্টিকল টু পোৱাৰ probability বহুত বেছি এইটো পাৰ্টত পোৱাৰ probability বহুত কম then আমি কম probabilityৰ ঘনত্বটো ইয়াত অলপ বেছি ইয়াত অলপ কম okay এই যে ক্লাউড সাউড আকেছে তেওঁলোকে it's the plot of mod psi square এই বস্তুটো আকে তেওঁলোকে এই যে এইবিলাক যে আকিছে পাইছা কেমিস্ট্রিত পাইছা না এইবিলাক বস্তু এইবিলাক তাৰ পিছত এইবিলাক these are all plot of mod psi square mod psi x square but মই কিন্তু আজি কোৱা নাই যে it is a probability of finding the particle somewhere তোমালোকে কৈছা and we know that this is nothing special it's nothing special এইফালে যদি q হয় এইফালে যদি some যদি any operator q হয় any some operator we don't know some q then this is just probability of finding psi q probability of finding the value q in the range q and k plus the q so mod psi q square is the probability density of q in some special case x হৈ গৈছে so এই বস্তুটোৰ নাম কি কলো আমি psi x or কি নাম wave function so psi x or নাম wave function and আমি next classত কৰিম যদি ভাবিছিলো এইটো ক্লাছত হ'ব but বেছি হৈ যাব next classত আমি এই wave function টোৰ কোনে হেৰি কৰে describe কৰে the equation is actually Schrodinger's wave equation but আমি যোৱা এটা ক্লাছত কৰিছিলো the Schrodinger to just wave equation e describe nokore it gives you evolution of any state but in special case it becomes Schrodinger's wave equation in general it's Schrodinger equation they are more general okay so next class ami Schrodinger equation or pora Schrodinger wave equation of keneko ahim edu sam